হেল্ল' গাইজ, চিভিকে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকেও যদি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম বা আসাম পুলিচ হওক বা এছএছচিকে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি আছে, তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত আসাম জিকেৰ ওপৰত মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ। ভিডিঅ'টো বেছি দীঘলীয়া নহয়, প্লিজ স্ক্ৰিপ নকৰাকৈ চাব। তেনেহ'লে বেছি দেৰি নকৰোঁ, বলক ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। ইয়াতে চাব আপোনালোকে এক নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ। এক নম্বৰ কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে ভালদৰে নোট কৰি ল'ব। ইয়াতে চাব কি সুধিছে, যে কবিতা পুথি প্ৰতিমা কোনে লিখিছিল। আপোনালোকে অপশ্যনবোৰ চাই লওক, মই অপশ্যনবোৰ কৈ নিদিওঁ, অপশ্যনবোৰ কৈ দিলে আমাৰ সময়বোৰ এনেই নষ্ট হৈ যায়। আপোনালোকৰ গোটেইবোৰ অপশ্যনৰ ভিতৰত আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 4 অপশ্যনটো হৈ যাব, বুজিছে। আমাৰ ৰাইট এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 4, চন্দ্ৰকুমাৰ আগৰৱালা, যে কবিতা পুথি প্ৰতিমা চন্দ্ৰকুমাৰ আগৰৱালাই লিখিছিল। তেনেহ'লে 2 কুৱেশ্যনটোলৈ আহিছোঁ। ইয়াতে 2 কুৱেশ্যনটোলৈ মন কৰিব গাইজ, 2 কুৱেশ্যনটো এটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াতে চাব 2 কুৱেশ্যনটো কি সুধিছে, ইয়াতে ডক্টৰ, এইটো ডক্টৰ লিখিছিলোঁ, ইয়াতে দেখিছে ডক্টৰ, ইয়াতে ফুট এটা থাকি গ'ল। ডক্টৰ ইন্দিৰা গোস্বামীৰ গৱেষণাৰ বিষয় কি আছিল? আকৌ এবাৰ কৈ দিছোঁ, ডক্টৰ ইন্দিৰা গোস্বামীৰ গৱেষণাৰ বিষয় কি আছিল? আপোনালোকে অপশ্যনবোৰ চাই লওক গোটেইবোৰ অপশ্যনকে, আৰু গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 1, ৰামায়ণী সাহিত্য, বুজিছে। ৰামায়ণী সাহিত্য কি আছিলে? ডক্টৰ ইন্দিৰা গোস্বামীৰ গৱেষণাৰ বিষয়। তেনেহ'লে আমাৰ 2 গ'ল। আপোনালোকে গোটেইবোৰ কুৱেশ্যনৰ ভিতৰত কিমানটা পাৰিছে কমেণ্ট কৰি দিব। তেনেহ'লে 3 কুৱেশ্যনটোলৈ আহিছোঁ। 3 কুৱেশ্যনটোলৈ আহিছোঁ গাইজ, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। মই কৰি দিয়াৰ আগতে যদি কোনোবাই পাৰে তেনেহ'লে কমেণ্ট কৰি দিব, কোনখন গ্ৰন্থৰ বাবে ডক্টৰ লক্ষ্মীনন্দন বৰুৱাই সন্মানীয় সৰস্বতী বঁটা লাভ কৰিছিল। আকবাৰ কৈ দিছোঁ, কোনখন গ্ৰন্থৰ বাবে ডক্টৰ লক্ষ্মীনন্দন বৰুৱাই সন্মানীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল। আপোনালোকে অপশ্যনবোৰ চাই লওক, আৰু আমাৰ গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 3, কাই কল্প, যে ডক্টৰ লক্ষ্মীনন্দন বৰাই কাই কল্পৰ বাবে সন্মানীয় সৰস্বতী বঁটা লাভ কৰিছিল। তেনেহ'লে এবাৰ আমাৰ 3 গ'ল। এবাৰ আমি 4 কুৱেশ্যনটোলৈ আহিছোঁ। 4 কুৱেশ্যনটোলৈ আহিছোঁ গাইজ, 4 কুৱেশ্যনটোলৈ মন কৰিব। ইয়াতে কি সুধিছে 4 কুৱেশ্যনটো, 1970 এছিয়ান গেমছ ক'ত অনুষ্ঠিত হৈছিল? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে পাৰিলে কমেণ্ট কৰি দিব, 1970 এছিয়ান গেমছ ক'ত অনুষ্ঠিত হৈছিল বুলি কৈছে। আপোনালোকে অপশ্যনবোৰ চাই লওক, আৰু আমাৰ গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 4 হৈ যাব, আমাৰ বেংককত, বুজিছে। 1970 এছিয়ান গেমছ বেংকত অনুষ্ঠিত হৈছিল। তেনেহ'লে এবাৰ আমি 5 কুৱেশ্যনটোলৈ আহিছোঁ। 5 কুৱেশ্যনটোলৈ আহিছোঁ গাইজ, 5 কুৱেশ্যনটোলৈ মন কৰিব। 1948 অলিম্পিক ভাৰতীয় ফুটবল দলটোক, আকৌ এবাৰ কৈ দিছোঁ, যে 1948 আমাৰ ভাৰতীয় দল এটাই অলিম্পিক খেলিছিলে। আপোনালোকে এইবোৰো ভালদৰে চাব, যে 1948 আমাৰ ভাৰতীয় দলটোৱে অলিম্পিক খেলিছিলে নে নাই বুলি ক'লে আপোনালোকে খেলিছিলে বুলি তাতে অপশ্যন আহিলে দি দিব। ইয়াতে চাব, 1948 অলিম্পিক ভাৰতীয় ফুটবল দলটোক কোনে নেতৃত্ব দিছিল? আপোনালোকে অপশ্যনবোৰ চাই লওক, আৰু আমাৰ গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 2 হৈ যাব, ডক্টৰ টি আও, বুজিছে, যে ডক্টৰ টি আওৱে নেতৃত্ব দিছিল। তেনেহ'লে এবাৰ আমি 6 কুৱেশ্যনটোলৈ আহিছোঁ। 6 কুৱেশ্যনটোলৈ আহিছোঁ গাই, 6 কুৱেশ্যনটোলৈ মন কৰিব। ইয়াতে কি সুধিছে, কোনটো আন্দোলনত মণিৰাম দেৱানে সক্ৰিয়ভাৱে অংশ লৈছিল? আপোনালোকে অলপমান টাইপিংবিলাক ভুল হৈ যায় কেতিয়াবা, সক্ৰিয়ভাৱে বানানটো ভুল হৈ আছে, সক্ৰিয়ভাৱে হৈ আছে, তথাপিও ভুল হৈ আছে বাৰু। কোনটো আন্দোলনত মণিৰাম দেৱানে সক্ৰিয়ভাৱে অংশ লৈছিল? আপোনালোকে অপশ্যনবোৰ চাই লওক, আৰু গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 1, বুজি পাইছে, চিপাহী বিদ্ৰোহত, যে মণিৰাম দেৱানে চিপাহী বিদ্ৰোহত আৰু 1857 হৈছিল চিপাহী বিদ্ৰোহ, তাতে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল। তেনেহ'লে আমাৰ 6 গ'ল। এবাৰ আমি 7 কুৱেশ্যনটোলৈ আহিছোঁ। 7 কুৱেশ্যনটোলৈ আহিছোঁ গাইজ, ইয়াতে চাব 7 কুৱেশ্যনটো, ৰাষ্ট্ৰীয় প্ৰশংসিত চলচ্চিত্ৰ দীনবন্ধু কোনে পৰিচালনা কৰিছিল? আপোনালোকে অপশ্যনবোৰ চাই লওক, আমাৰ গোটেইবোৰ অপশ্যনৰ ভিতৰত আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 3 হৈ যাব, মুনীন বৰুৱা, যে ৰাষ্ট্ৰীয় প্ৰশংসিত চলচ্চিত্ৰ দীনবন্ধু মুনীন বৰুৱাই পৰিচালনা কৰিছিল। 8 কুৱেশ্যনটোলৈ আহিছোঁ।
8 নম্বৰ কুৱেশ্যনটোলৈ আহিছো গাইছ 7 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব এটো এটা খুব ধুনিয়া কুৱেশ্যন সাগৰ দেখিছা কোনে ৰচনা কৰিছিল খুব ইম্পৰটেন্ট আৰু গ্ৰেড 4 ত আহি থাকে আপোনালোকে অলমান ভিডিওটো ৰখাই কিনি পাৰিলে কমেন্ট বক্সত কমেন্ট কৰিব আৰু আনসারটো আৰু কিমানটা আনসার পাৰিছে আপোনালোকে গুটেইবোৰ কুৱেশ্যনৰ ভিতৰত সেইবোৰ কমেন্ট কৰিব তেতিয়াহে আপোনালোকে গম পাব যে মোৰ কিমান পঢ়া হৈছে বুজি পাইছে সাগৰ দেখিছা কোনে ৰচনা কৰিছিল একদম সহজ কুৱেশ্যন আছিলে আপোনালোকে অপচনবোৰ চাই লওক আৰু আমাৰ গুটেইবোৰ অপচনৰ ভিতৰত আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপচন নম্বৰ 3টো দেৱকান্ত বৰুৱা সাগৰ দেখিছা দেৱকান্ত বৰুৱাই ৰচনা কৰিছিল তেনেহ'লে 9 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ইয়াতে চাব 9 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ 9 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব ইয়াতে কি সুধিছে তলত কোনটো ভ্ৰাম্যমান থিয়েটাৰৰ আটাইতকৈ পুৰণি বা তলত দিয়া চাৰিখন থিয়েটাৰৰ ভিতৰত আমাৰ ভ্ৰাম্যমান থিয়েটাৰৰ আটাইতকৈ পুৰণি থিয়েটাৰ কোনখন বুলি কৈছে আপোনালোকে অপশ্যনবোৰ চাই লওক মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু আমাৰ গোটেইবোৰ অপশ্যনৰ ভিতৰতে শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 1টো নটৰাজ থিয়েটাৰ বুজিছে ভ্ৰাম্যমান থিয়েটাৰৰ আটাইতকৈ পুৰণি থিয়েটাৰখন হৈছে নটৰাজ থিয়েটাৰ মষ্ট ইম্পৰ্টেণ্ট তেনেহ'লে 10 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ 10 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ 10 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব ইয়াতে কি সুধিছে যে মলাই কাঠ বুজিছে ইয়াতে মলাই কাঠনি হ'ব লাগিছিলে ইয়াতে অলপমান দূৰ হৈ গ'ল বুজিছে মলাই কাঠনি নামৰ বিশাল অৰণ্যখন কোনে সৃষ্টি কৰিছিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে ইয়াতে এইটো স্ক্ৰীনশ্বট মাৰি ল'ব গাইছ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে মলাই কাঠনি নামৰ বিশাল অৰণ্যখন কোনে সৃষ্টি কৰিছিল আপোনালোকে অপশ্যনবোৰ চাই ল'ব পাৰে আৰু গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 3টো যাদৱ পায়েং বুজিছে যে মলাই কাঠনি নামৰ বিশাল অৰণ্যখন যাদৱ পায়েঙে সৃষ্টি কৰিছিল তেনেহ'লে এবাৰ আমাৰ 10 গ'ল এবাৰ আমি 11 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ইয়াতে চাব 11 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ ইয়াতে কি সুধিছে যে কোনজন আহোম ৰজাই জয়সাগৰ পুখুৰী খন্দুৱাইছিল মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু সহজ হয় আপোনালোকে গ্ৰেড 4ত এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পাব কোনোবাই যদি গ্ৰেড 4 দিয়ে আৰু আসাম পুলিচতো আহে হিষ্ট্ৰীৰ কুৱেশ্যন হয় আমাৰ গোটেইবোৰ অপশ্যন চাই লওক আপোনালোকে গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব মই কৈ দিয়াৰ আগতে আপোনালোকে কমেণ্ট কৰি দিলে ভাল লাগে আমাৰ অপশ্যন নম্বৰ 1টো ৰুদ্ৰসিংহ জয়সাগৰ পুখুৰী ৰুদ্ৰসিংহই খন্দুৱাইছিল তেনেহ'লে এবাৰ আমাৰ 11 গ'ল 12 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ 12 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ 12 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব এইটো এটা বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াতে চাব তলৰ সকলৰ ভিতৰত কোনজন ঢোল বাদক হিচাপে তলত দিয়া চাৰিজন যে মানুহ আছে তাৰ ভিতৰত আমাৰ ঢোল বাদক হিচাপে পৰিচিত আছিল কোনজন বুলি সুধিছে বুজি হৈছে তলৰ সকলৰ ভিতৰত কোনজন ঢোল বাদক হিচাপে পৰিচিত আছিল আপোনালোকে অপশ্যনবোৰ চাই লওক আৰু গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 4টো মঘাই ওজা তেনেহ'লে এবাৰ আমাৰ 12 গ'ল 13 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ 13 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ 13 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব ইয়াতে কি সুধিছে বড়োসকলৰ পিতৃ বুলি কাক কোৱা হয় বুজি পাইছে বড়োসকলৰ পিতৃ বুলি কাক কোৱা হয় আপোনালোকে অপশ্যনবোৰ চাই লওক আৰু আমাৰ গোটেইবোৰ অপশ্যনৰ ভিতৰতে আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 2টো উপেন্দ্ৰনাথ ব্ৰহ্ম যে বড়োসকলৰ পিতৃ বুলি উপেন্দ্ৰনাথ ব্ৰহ্মক কোৱা হয় তেনেহ'লে 14 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ 14 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ ইয়াতে 14 নম্বৰ কুৱেশ্যনটো কি সুধিছে চাওক তলৰ কোনখন হেমচন্দ্ৰ বৰুৱাৰ আটাইতকৈ বিখ্যাত ৰচনা আপোনালোকে অপশ্যনবোৰ চাই লওক আৰু গোটেইবোৰ অপশ্যনৰ ভিতৰত আমাৰ শুদ্ধ এনচাৰটো হৈ যাব অপশ্যন নম্বৰ 1টো হেমকোষ বুজি পাইছে তেনেহ'লে আমি 15 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ 15 নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইছ 15 নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব 2007 চনত কোনজন গায়ক ৰাষ্ট্ৰীয় ৰজত কমল বঁটা লাভ কৰিছিল 2007 চনত কোনজন গায়ক ৰাষ্ট্ৰীয় ৰজত কমল বঁটা লাভ কৰিছিল আপোনালোকে অপশ্যনবোৰ চাই লওক আৰু গোটেইবোৰ অপশ্যনৰ ভিতৰত আমাৰ শুদ্ধ এনচাৰটো হৈ যাব আমাৰ অপশ্যন নম্বৰ ইয়াতে আমাৰ অলপমান ভুল হৈ গৈছে নেকি অপশ্যনটো দি পোৱা নাই নেকি ইয়াতে আছে গাইছ জুবিন গাৰ্গ বুজিছে জুবিন গাৰ্গ অপশ্যনটো দেখি পোৱা নাইছিলোঁ যে আমাৰ গোটেইবোৰ অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈ গ'ল অপশ্যন নম্বৰ 3টো জুবিন গাৰ্গ তেনেহ'লে গাইছ আজিলৈ 15টাই কুৱেশ্যন আনিছিলোঁ আপোনালোকৰ কেইটা পাৰিছে আপোনালোকে ইয়াৰ ভিতৰত কমেণ্ট কৰি দিব আৰু নেক্সট পাৰ্ট লাগে যদি কমেণ্ট কৰিব তেনেহ'লে আজিলৈ সামৰিছোঁ